Hello everyone, good morning. মই ৰচনাৰা welcome back to my YouTube channel. যিসকলে ফেচবুকত চাই আছে ফেচবুকতো আপোনালোকক ওয়েলকাম জনাইছো। আজি আছে মোৰ এটা ফটো শ্বুট আৰু মোক মেকআপ কৰিব তবসুম বাই। কোন তবসুম বা কি কথা আপোনালোকে দেখা পাব বাৰু ভিডিওটো সম্পূৰ্ণকৈ চাব বুলি আশা কৰিলো আৰু শ্বুটটো এটা সাউথ ইণ্ডিয়ান লুক দিব। তো মই এতিয়া যাবলৈ ৰেডি হৈছো মৰ্নিং ওলাইছো যেহেতু মেকআপ কৰোতে অলপ টাইম লাগে তাৰপিছত শ্বুটটোত কৰা মানে কমপ্লিট হোৱা মানে বহুত টাইম লাগি যায়। মোৰ লগত যাব মোৰ আম্মা যেহেতু মই যেনেকৈ আম্মাক এৰি নিদিওঁ ক'তো মানে যাওঁতে মানে মোৰ লগতে নিওঁ সদায় কেতিয়াও এৰি নিদিওঁ তেনেকৈ মোৰ আম্মাও মানে মোক অকলে এৰি নিদিয়ে মোৰ লগতে যাব আৰু মই ভালেই পাইছোঁ আম্মা যোৱাৰ কাৰণে ভালো হয় মানে আজিকালি আম্মাই ধুনীয়াকৈ মোক ভিডিঅ' কৰিও দিয়ে আৰু বহুত বেছি ভাল লাগে সেইকাৰণে তো আম্মাও ওলাইছে আম্মানো ৰুমত অকলে কি কৰিব তো ভিডিঅ'টো শেষলৈকে চাব বিহাইণ্ড দ্য চিনছবোৰ দেখাম শ্বুটত কিমানখিনি কষ্ট থাকে এটা ফটোশ্বুটত সেইখিনি আপোনালোকে সকলোখিনি দেখা পাব এইফালে আম্মা আৰু মই ওলাইছোঁ আৰু মোৰ মাতটো ইগন'ৰ কৰিব গম পাব মোৰ মাতটো কিয় ভাঙি গ'ল শেষলৈ চালে মাতাশ্ৰীয়ে একদম মানে পেঞ্চন দাঙি লৈছে নে কি কোৱা পেঞ্চন দাঙি লৈছোঁ ৰাস্তাটো বোকা পানী ৰাতি বৰষুণ দিছিলে যে সেইটো কাৰণে ষ্টাইলত কথা ক'ব শিকিছে মোৰ পৰা ৰাইজ ৰখি আছে বাহিৰত কি খবৰ অঁ হে নাই হোৱা নাই এইফালে বা ঘৰত আহি বহুতেই ভিডিঅ' এটা কৰিলোঁ আৰু বায়ে বহুতখিনি ৰাস্তা দি আমাক চাহ দিলে আৰু মাতটো প্লিজ ইগন'ৰ কৰিব দেই ভইচ অভাৰ যিহেতু পাছত দিছোঁ মই এয়া তবসুম বা কি খবৰ ভাল তোমাৰ ভালনে ভাল আৰু বায়ে আহিয়ে নাস্তা পাতি দি ল'লে তাৰপিছত এতিয়া শ্বুটৰ কাৰণে আমি ৰেডি হ'ম আৰু বা এগৰাকী মেকআপ আৰ্টিষ্ট যিহেতু বাৰ এটা পেজো আছে ইনষ্টাগ্ৰামত পেজটোৰ নাম কি বুলি আছে মেকআপ আৰ্টিষ্ট তবসুম.only অঁ সেইটো মই আইডিটো ডেছক্ৰিপশ্যন বক্সত দি দিম আৰু বায়ে আজি মোক কিবা লুক দিব কি লুক দিবা সাউথ ইণ্ডিয়ান লুক দিম বুলি ভাবিছোঁ অঁ এইটো এটা মোৰ নতুন লুক হ'ব গাইজ মই আজিলৈকে কৰা নাই চাউথ ইণ্ডিয়ান লুকত আৰু বহুত দিনৰ মূৰত আজি মই শ্বুট কৰিব ওলাইছোঁ যিহেতু মই অলপ বিজিও আছিলোঁ আজি ফ্ৰী আছিলোঁ তো বায়ে ক'লে যে কৰিম সেয়া আহিলোঁ আৰু বা কিবা ক'বা নেকি তুমি মেকআপৰ কথা কিবা বিয়াৰ কাৰণে আপোনালোকে মোক কণ্টেক্ট কৰিব পাৰে বিয়া হওক পাৰ্টি হওক যি এনি টাইপ অফ মেকআপ অঁ মানে পাৰ্টি লুক মেকআপ বাৰ্থডে মেকআপ বাৰ্থডে চাৰ্থডে কৰে ন মানুহে আজিকালি আৰু মেকআপটোতো সাধাৰণতে আমি মাইকী মানুহে ভালেই পাওঁ বহুত ৰিজনেবল ৰেটত অঁ বাই ৰিজনেবল ৰেটত কৰিব দেই আৰু মোৰ কথা ক'লে অলপ স্পেচিয়েল ডিছকাউণ্ট থাকে আকৌ দেই সেইটো বেলেগ কথা আৰু ন আৰু যিহেতু বিয়াৰ ছিজনবোৰ পাইছেহি বাক মানে বুকিং কৰি ল'ব আপোনালোকে সোনকালে আগতীয়াকৈ আৰু মেকআপটো আপোনালোকে দেখিবই মোৰ কৰাৰ পিছত কেনেকুৱা কৰে কি কথা বহুত ভালেই কৰে মই চায়ে আহিছোঁ বহুত দিনৰ পৰা আৰু বা একদম এগৰাকী যিহেতু প্ৰফেচনেল মেকআপ আৰ্টিষ্ট ইফালে মোৰ মেকআপ কৰিবলৈ ষ্টাৰ্ট কৰি দিলে যিহেতু মেকআপ কৰাৰ আগত ভালদৰে মুখখন চাফা কৰি ল'ব লাগে আৰু এইফালে মানে মই লিপষ্টিক লগাই আহিছিলোঁ যিহেতু সেইবোৰ গুচাই লৈছে আৰু কি জানেনে ক'ৰবাত যোৱাৰ আগত কিবা বা ইভেণ্ট বা কিবা অকেজন যদি থাকে বা কিবা শ্বুটেই যদি থাকে তো মোৰ গুটি এটা উঠিবই আৰু সেইটো কম্পালচৰি মানে ক'ৰবাত যোৱাৰ আগত বেছি এক্সাইটমেণ্টতে হয় নেকি আই থিংক আপোনালোকৰ হয় নাই বাৰু জনাবচোন ছোৱালী মই প্ৰায় ৰিলেট কৰে মানে এই কথাটো যে ক'ৰবাত যোৱাৰ আগত গুটি এটা হ'লেও উঠিবই মানে বেছি এক্সাইটমেণ্ট হৈ থকা ইভেণ্টবিলাকত আৰু এইফালে বা লগৰ এজনীও যিহেতু মডেল হিচাপে আহিছিল দৃষ্টি বা তবসুম বা লগৰ হয় বাকো এই চিম্পল পাৰ্টি লুক এটা দিব মানে আজি আৰু এইফালে মোৰ হেয়াৰ কৰিছে দুজনীকে মানে একেলগে মেনেজ কৰি আছে কিন্তু মানিব লাগিব দেই ধুনীয়াকৈ এটা ধুনীয়া টাইমিঙত দুইজনীকে উলিয়াই হৈছেগৈ আৰু এইফালে মোৰ চুলিখিনি কি কৰিম ভাবি ফাৰ্ষ্টততো মেলিম বুলি ভাবিছিলোঁ বাট পাছত গৈ থৈ মানে আৰু খোপা বান্ধিম বুলি ক'লে বায়ে তো এয়া খোপা বান্ধিবৰ কাৰণে প্ৰিপাৰেশ্যন চলি আছে ইফালে খোপাটো বান্ধি আছে বায়ে আৰু মোৰ মেকআপটো খুব বেছি পচন্দ হৈছে ধুনীয়াকৈ ব্লেণ্ড হৈছে একদম আপোনালোকে আপোনালোকৰ স্পেচিয়েল অকেজনৰ বাবে বাক বুক কৰিব পাৰে ইনষ্টা আইডিটো দিছোঁৱেই মই আৰু এইফালে আইলেছেছ লগাই দিছে পিছতে এয়া বায়ে ভাত খাব ক'লে আৰু বহুতখিনি বস্তু বনাইছিলে জানেনে গাইজ তাই যে গোটেইখিনি যে চম্ভালিব পাৰিছে দেখি বহুত বেছি ভাল লাগিছে এগৰাকী মেকআপ আৰ্টিষ্ট হৈও দুজনীকে মডেলক মেকআপ কৰি ভাত পানীও বনাইছে তো সেইটো মানিবলগীয়া আৰু এইফালে মোৰ হৈছেগৈ আৰু আধা আধি কমপ্লিট লুকটো নোজ পিনটো লগাব আছে তো কেনেকুৱা লাগিছে জনাব দেই কমেণ্ট প্লিজ কৰিব বহুত বেছি ভাল লাগিব আৰু বাও উৎসাহ পাব ন মেকআপটো কেনেকুৱা হৈছে সেইটোও জনাব এতিয়া লোকেশ্যন যাম দলত যিহেতু ফটোশ্বুট হ'ব এতিয়া বা ঘৰৰ পৰা আমি তালৈ ওলাই আছোঁ আৰু
আৰু এইজনী হৈছে বাৰ ছোৱালী, বৰ মৰম লগা তাই টিকলিজনী। আৰু এইফালে আমাক ভিন্তিয়ে লৈ আহিছে, দৃষ্টি বা, মোক, মাক, তাৰপিছত তবাচুম বা। আমি তবাচুম বা ঘৰৰ পৰা দৌললৈ আহি আছোঁ, যিহেতু লোকেশ্যনটো হ'ল দৌলত। আৰু গাইজ নামোতে যে ৰিয়েকশ্যন চাবলগীয়া মানুহৰ দেই, লাজো লাগিছিলে, বাট তাৰপিছত আকৌ মনত পৰিছে এই ব্লগাৰ হৈ আকৌ লাজ কৰিলে কেনেকৈ হ'ব। তো সেইকাৰণে এয়া মই পূৰা কনফিডেণ্টত ভিডিঅ' কৰি কৰি আহি আছোঁ। কেনেকুৱা লাগিছে আহি? কেনেকুৱা লাগিছে আহি কোৱা? মই আহিয়ে থাকোঁ বোলে। এইবাৰ কি নম্বৰ বাৰ হিচাপ হৈছেনে? হিচাপ নাই আৰু ন? শিৱসাগৰে ছোৱালী যেতিয়া শিৱদৌললৈ নহাকৈ থাকিম নেকি? হয় গাইজ শুনিলে নহয়, টেঙাই পাই গ'লোঁ মই। একো নাই। বাকী আমাৰ দুজনীকে কেনেকুৱা লাগিছে জনাব। আৰু তবাচুম বাই বহুত কষ্ট কৰি আমাক উলিয়াই মেলি দিছে, টিকলিজনীও উৎপাত কৰি থাকে সেইফালে, আৰু আমাক ধুনীয়াকৈ খুৱাই বৈ পঠিয়াইছে। তো আমি মানে ভোকত নাই, এতিয়া আমাৰ শ্বুট চলিব আয়ানদাৰ লগত, আপোনালোকে চাই দিব। এয়া তবাচুম বা আৰু টিকলি, আৰু আমাক ফটোশ্বুটটো কৰিছে আয়ান ফটোগ্ৰাফী, আয়ান কা। তেখেতে বহুত ধুনীয়া ফটোগ্ৰাফী কৰে আৰু ভিডিঅ'গ্ৰাফীও কৰে। আপোনালোকে আপোনালোকৰ স্পেচিয়েল অকেজনৰ বাবে তেখেতক এজ এ ফটোগ্ৰাফাৰ ল'ব পাৰে, ফটোগ্ৰাফাৰ ভিডিঅ'গ্ৰাফাৰ। তেওঁ বহুত ধুনীয়া কৰে আচলতে, আৰু এটা এফৰ্ডেবল ৰেঞ্জত কৰিব যিহেতু। তো কণ্টেক্ট কৰিব তেখেতক, প্ৰফাইলটো যিহেতু স্ক্ৰীণত ওলাই আছে, ফ'ল' কৰিব তেখেতক। আৰু বিয়া বাৰু যিহেতু এতিয়া ছিজন ষ্টাৰ্ট হ'ব, তো আপোনালোকে তেখেতক ল'ব পাৰিব, হেল্প হ'ব, যিহেতু বহুতে বিচাৰি থাকে ভাল এজন ফটোগ্ৰাফাৰ। নিজৰ স্পেচিয়েল দিনটো সকলোৰে স্পেচিয়েল কৰিব মন যায়। ঠিক তেনেদৰে মেকআপ আৰ্টিষ্টগৰাকীও ইম্পৰ্টেণ্ট হয় এখন বিয়াত। আৰু তবাচুম বাক কণ্টেক্ট কৰিব আপোনালোকে, বাৰ প্ৰফাইলটো যিহেতু অলৰেডি মই দিলোঁৱেই, আৰু মেকআপ খুব ধুনীয়া হৈছিলে। আৰু ফটোশ্বুট কৰি থাকোঁতে এয়া হঠাতে আহিল নহয় বৰষুণ জাক, ফটো কেইখনমানহে মৰা হ'ল, আৰু যিহেতু বৰষুণত তিতিলে গোটেই মেকআপ চেচ হৈ যাব। তো এইফালে মোৰ লগত আৰু এগৰাকী বা গৈছিল, যিহেতু মডেল হিচাপে, দৃষ্টি বা, তবাচুম বাৰ ফ্ৰেণ্ড। বৰষুণ জাক আহি যোৱাৰ বাবে বাৰ ফটো মৰা ইমান নহ'লেই, তথাপিও এয়া বৰষুণ অকণমান এৰোঁতে বাক ফটো মাৰি দিছে। বহুত বৰষুণ, কিন্তু হ'লেও বৰষুণতে শ্বুট কৰিছোঁ। লাষ্টত বৰষুণ ইমান নেৰা দেখি এয়া ভিতৰত মাৰিব লগা হৈছে দৌলৰ। এইফালে ৰুম কেইটামান আছিলে সেইফালে। এয়া মই। আৰু এটা ফটোশ্বুটত কিমান কষ্ট থাকে আপোনালোকে হয়তো বুজি পাইছে, বৰষুণ ইফালে, আৰু ইমান কষ্ট কৰি যিহেতু মেকআপ কৰি দিছিলে বায়ে, টাইম লাগিছে, কষ্ট, প্লাছ তেওঁলোকৰো কেমেৰামেনকেইজনো বহুত কষ্ট হয় আচলতে, বৰষুণ চৰষুণ দি দিলে তিতি মেলি হ'লেও কৰিব লগা হয়। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব, মেকআপ কেনেকুৱা হৈছে জনাব। আৰু ফটো দুখনমান লগাই দিছোঁ আয়ানকাই মৰা, এডিটিং প্লাছ ফটোগ্ৰাফী বহুত ধুনীয়া, প্লাছ মেকআপো ধুনীয়া। তো পাৰফেক্ট হৈছে গোটেইখিনি। আৰু এইটো এটা ছাউথ ইণ্ডিয়ান লুক কৰিছিলে যিহেতু, চ' কমেণ্ট এটা কৰিবলৈ একদম নাপাহৰিব কিন্তু দেই, কমেণ্ট কৰিব। আৰু মোৰ মাতটো ভঙা ৰিজনটো গম পালেই চাগে, মোৰ বৰষুণত তিতাৰ বাবে হ'ল। আৰু ভিডিঅ'টো ইমানেই আছিল, নেক্সট এটা ভিডিঅ'ত আকৌ লগ পাম।